পৰৱৰ্তী খবৰ পুনৰ খহিবলৈ লৈছে জিয়া ভৰলি খহনীয়াৰ ফলত গতি সলাবলৈ লৈছে জিয়া ভৰলিয়ে মন্ত্ৰী বিভাগলৈ বাট নাচাই মথাউৰি নিৰ্মাণত উঠি পৰি লাগিছে ৰাইজ কৰোণাৰ আতংকৰ মাজতে এইবাৰ নৈ খহনীৰ আতংক জিয়া ভৰলিৰ খহনীয়া অশনি সংকেত কঢ়িয়াইছে বৃহত্তৰ পূৰ্বাঞ্চলৰ লগতে তেজপুৰলৈ প্ৰচণ্ড ভাবুকি নমাই আনিছে তেজপুৰ বিশ্ববিদ্যালয়কে ধৰি বহুসংখ্যক চৰকাৰী বেচৰকাৰী অনুষ্ঠানলৈ বিগত দহ বছৰ জিয়া ভৰলিয়ে সুতি সলাই উচন কৰিছে অতি কমেও দহ সহস্ৰাধিক লোকক নদীৰ বুকুত নিজৰ ভেটি মাটি হেৰুৱাই অজস্ৰজন আজি ভিক্ষাৰী ইমানৰ পিছতো সকলো জানি বুজিও বিভাগ কিংবা চৰকাৰ উদ্যোগত জিয়া ভৰলি খহনীয়া প্ৰতিৰোধৰ কোনো স্থায়ী সমাধান নহল আৰু সেয়েহে এনেদৰে হাতে কামে লাগি খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিছে স্থানীয় লোকসকলে ইতিমধ্যে মাথৰি কাম আৰম্ভ কৰা হৈছে মই বানপানী প্ৰৱণ 18খন জিলালৈ এতিয়া গ'লোঁ গৈ জিলা প্ৰশাসনকে ধৰি সকলো বিষয়াৰ ৱাটাৰ ৰিচোৰ্চৰ বিষয়াসকলৰ লগত আলোচনা কৰি ইতিমধ্যে ক'ত কেনেকৈ সংকটপূৰ্ণ যিসমূহ মানে ঠাই আমি সেই ঠাইসমূহক কেনেকৈ মুখামুখি হ'ম সেই কথাটো আমি ঠিক ঠাক কৰি লৈছোঁ একালত হাতত বন্দুক তুলি লৈ কৰিছিল বিপ্লৱ কিন্তু এতিয়া বিপ্লৱৰ সূচনা কৰিছে নাঙলেৰে হাৰঘাটৰ বেলগুৰি গাঁৱত প্ৰাক্তন বিদ্ৰোহীয়ে সূচনা কৰিছে কৃষি বিপ্লৱৰ কলৰ বাগান বিভিন্ন জাতৰ পাচলি লগতে হাঁহ কুকুৰা গাহৰি আৰু ছাগলী পালনেৰে নিবনুৱাক দেখুৱাইছে আদৰ্শ বন্দুক এৰি হাতত নাঙল তুলি লোৱা এই সফল যুৱকজন হৈছে কাৰ্বি আংলং জিলাৰ হাৰঘাটৰ সমীপৱৰ্তী বেলগুৰি গাঁৱৰ ৰাজেশ্বৰ পাঠক ওৰফে তিলক অসম তিলকে সম্প্ৰতি দেখুৱাইছে আদৰ্শ গাঁওখনৰ চনপৰিৰোৱা চৰকাৰী ভূমিত তিলকে বন্ধুৰে লগ লাগি আৰম্ভ কৰিছে নতুন সংগ্ৰাম তিলকে খুলিছে কলৰ বাগান ৰঙালাও ভেন্দি তিয়ঁহ বেঙেনা বিলাহী ভোট জলকীয়াৰ খেতি সমান্তৰালভাৱে তেওঁ খুলিছে লোকেল মুৰ্গী হাঁহ ছাগলী গাহৰিৰ ফাৰ্ম মাথো সেয়াই নহয় অৱসৰ সময়তো দেখা গৈছে বাৰীৰ ফুলনিখনো তেওঁ সজাই তুলিছে সেয়েহে এতিয়া তিলকৰ মুখত বাৰীৰ ফুলনিখনৰ নানাৰঙী ফুলবোৰৰ দৰে বিৰিঙিছে হাঁহি অনুভৱ মানে বহুত পাৰ্থক্য আছে সেই সময়ত আমি পাহাৰে বৈয়ামে দিন ৰাতি একাকাৰ কৰি ঘূৰিছিলোঁ আৰু ৰাতি কেতিয়াবা খাব পাওঁ কেতিয়াবা নাপাওঁ এনে কৈছিলোঁ এতিয়া ঘৰত থাকি অলপ শান্তি পৰিৱেশ পাইছোঁ অলপ আৰামত আছোঁ অলপ শান্তিকৈ অন্ততঃ শান্তিকৈ হ'ব পাৰিছোঁ এতিয়া ঘৰলৈ আহি কিনো কৰিম এতিয়া আমাৰ অৰ্থনৈতিকভাৱে আমি দুৰ্বল মানুহ সেইকাৰণে সৰু সুৰাকৈ এখন ফাৰ্ম খুলিছোঁ আপোনালোকে দেখিছে ফাৰ্ম এই আপোনাৰ হাঁহ ছাগলী তাৰপিছত গাহৰি কুকুৰা আৰু শাক পাচলি এনে কৰি বহিৰাজ্যত আবদ্ধ হৈ থকা শ্ৰমিকক লৈ বিশেষ ৰেলত অসমলৈ পুনৰ যাত্ৰা অব্যাহত আজি আন এখন বিশেষ ৰেল আহি পাইছে কৰিমগঞ্জৰ বদৰপুৰ ৰেলৱে জংচনত তেলেংগানাৰ পৰা বৰাক উপত্যকা হৈ মণিপুৰৰ জিৰিবামলৈ যোৱা ৰেলখনত বহুগৰাকী যাত্ৰী নিজ ঘৰলৈ উভতি আহিছিল শিলচৰ কৰিমগঞ্জৰ হাইলাকান্দি জিলাৰ মুঠ 57গৰাকী যাত্ৰী নামিছে বদৰপুৰ ষ্টেচনত ইয়াৰ মাজতে কৰিমগঞ্জৰ 9গৰাকী শিলচৰ 24গৰাকী আৰু হাইলাকান্দিৰ 24গৰাকী বদৰপুৰ ষ্টেচনত কটকটীয়া নিৰাপত্তাৰ মাজত তেওঁলোকক স্ক্ৰীনিং কৰি নিজ নিজ জিলালৈ প্ৰেৰণ কৰা হৈছে কৰিমগঞ্জৰ 9গৰাকীক বদৰপুৰৰ কোৱাৰেণ্টাইন চেণ্টাৰত ৰখাৰ ব্যৱস্থা কৰা হৈছে